নতুন এটা ভিডিঅ' লৈ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ চাওকচোন আজি বেংলত ইমান ঠাণ্ডা বতৰ ৰ'দেই ওলোৱা নাই এয়া মামী উঠিছেহে মামা এতিয়া ডিউটিলৈ গৈছে আৰু আমি কি নকৰিম আৰু ঠাণ্ডা বতৰ মোৰ ডিউটি আছে ৰাতি মামী ভাগৰ আজি নাই চিটি বোলে মানুহজনী গ'ল ডিউটিলৈ মই আৰু ৰুমত অকলে অকলে কি নকৰিম ভাতটো বনালোঁ এতিয়া গাহৰি মাংস আনি থোৱা আছে গাহৰি মাংসটো বনাম মামী এটা ৰুমতে বনাই কৰি খাই মেলি গ'ম আৰু আকৌ ৰাতিকৈ ডিউটি যাব লাগিব কিহৰকে বনাম তাকে ভাবি আছোঁ আজি লাইপাত বিচাৰি গৈছিলোঁ লাইপাত নাপালেই ধনিয়া আৰু আলু দুটামান দি দিব লাগিব বিলাহী দি দিব লাগিব বাঁহগাজ আছে বাঁহগাজৰ লগত বনাব লাগিব আজি ধুনীয়াকৈ তাকে কিন্তু ক'ম ভিডিঅ' চিডিঅ' বনোৱাই হোৱা নাই কাম গৈ আছোঁ যে সময় নাপাওঁ মানে সেইকাৰণে বনোৱাই নাই আজি সময় অকণ পাইছোঁ তাকে বনাওঁ বোলো ভিডিঅ' এটা আমি সিহঁতৰ ভিতৰতে বনাম আৰু মই ইয়াত ভাতটো বনালোঁ এয়া চবজিকেইটা কাটি ল'ম দেই আপোনালোকে চাই থাকক ভিডিঅ'টো কেনেকুৱা পালে ক'ব কমেণ্ট কৰি জনাব এয়া মোৰ চব্জি কটা হৈ গ'ল দেই ৰাইচ আজি একদম ধুনীয়াকৈ খাম আৰু মানে বহুত দিন গাহৰি বেংগলৰলৈ অহাৰ পৰা খোৱাই নাই মানে সেইকাৰণে আজি খাম বুলি ভাবিছোঁ আজি ছমাহৰ মূৰত মানে গম নাপাওঁ হ'লে এইটো পায় বুলি এতিয়া গম পালোঁ মানে সেইকাৰণে আনিলোগৈ আজি আৰু কিনো ক'ম মামাৰীয়ে বনাবলৈ কেৰাহীত তেল দি দিলে এইফালে ৰেডি আলু পিঁয়াজ ধনিয়া বিলাহী কাটি সেইটো মাংসটো বইল কৰি ল'লে ধুনীয়াকৈ তেনেকৈ বনাই খোৱাহে কথা আৰু আজি ছুটী সেইকাৰণে কেনেকুৱা লাগিছে ছুটি পায় আজি ইমান দিন ডিউটি কৰি এদিন চুটি পালে ভাল লাগিল তাকে ওলাই যাবলৈ পৰা হ'লেতো আৰু ভাল লাগিলেহেঁতেন ক'তনো যাম ইয়াত চিনি জানি নাপাওঁ ৰুমতে আৰু ছুটি দিনাখন এনেকৈয়ে ফূৰ্তি কৰি থাকোঁ আৰু আমি দেই লিখা হ' গাইছো তাকে সেয়া একদম ধুনীয়াকৈ বনাই আছে ঘৰৰ পৰা মানে অসমৰ পৰা মানুহ আহিছিলে হ'লে সেয়া মাহঁতে বাঁহগাজ বটল এটা দি পঠাইছিলে খাই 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 অকণ আছে আৰু এইকণে আজি আৰু খাই শেষ হৈ পেলাব লাগিব উলিয়াব ইয়াত বাঁহগাজি কাটি দিয়ক এইটো বটলটোৱে বটলটো ইমানটো মান ইমান কাটি দিয়ক কাটি কিনে এনে বেছি হ'ব বাঁহগাজটো বিলাহী দিয়া অ বিলাহী দিয়া আছে নহয় অকণমান দি দিয়ক আকৌ মানে মানুহ যদি গাহৰি নাখায় সেইকাৰণে তাইৰ কাৰণে কাঢ়ি থ'ব লাগিব অকণমান বাকী আমি মামাৰ মামী খাওঁ বাৰু গোটেইকেইটাই বাঁহগাজ আমাৰ তাই কি বেয়া পাই জানো নাখাই গ'লে গোন্ধাই পেলাই যে আমিয়ে খাব লাগিব কাটি দিয়ক পটলটো নে নালাগে নালাগে আকৌ এদিন গাহৰিৰ লগত খাবলৈ পোৱা যাব এতিয়া তিনিটা ফেমিলি থাকোঁ এইফালে এইটো মামাহঁতৰ ৰুম আৰু এইটো খুড়াহঁতৰ ৰুম খুৰা খুৰীহঁতৰ ৰুম দিওঁতে গ'ল দৰ্জাখনৰ কাৰণে বন্ধ আৰু এইটো আমাৰ চব চব তুলসীজোপা কি ধুনীয়াকৈ বাচিছে তুলসী এজোপা আনিছিলোঁ মানে ধুনীয়াকৈ বাচিছে ইয়াত পাবলৈ নাই তুলসী গছ ৰুমৰ অৱস্থা নাই লাহেকীয়া চাফ চিকুণ কৰিম আৰু সেইবোৰ দেখিছে নহয় চব্জি কটা বাকলি ইয়াতে কাটিলোঁ কাটি মেলি লৈ গ'লোঁ তালৈ আৰু চাফ চিকুণ কৰিবলৈ মচিব পৰিব লাগিব যিটো আমাৰ ডাষ্টবিন এয়া আমাৰ ধূপ জ্বলোৱা ইয়াতে ধূপ ধূনা জ্বলাওঁ ৰুমৰ গতি একদম বেয়া অৱস্থা নাইকিয়া হৈ আছে বাহিৰত যদি ভাল লাগে বেয়াও লাগে কি ক'ম এতিয়াতো উপায় নাই থাকিবতো লাগিবই যিহেতু পইচা ইনকম হ'ব পাৰি থাকোঁ কিমান দিন পাৰোঁ থাকোঁ থাকি মেলি আৰু কিবা এটা কৰিব পাৰিলে যামগৈ আকৌ ঘৰলৈ এতিয়া ঘৰৰ মানুহবোৰকো বহুত মিছ কৰোঁ মানে ঘৰৰ মানুহবিলাকৰ লগত থাকিলে কিবা এটা ভাল লাগে একেলগতে থকা মেলা খোৱা সেই এটা দুটাহে আমি আৰু মামা মাৰি ডিউটি ক'লেগৈ আমি দুটা এতিয়া তাইয়ো ডিউটি কৰোঁ তাই আহি ৰাতি সোমাব ময়ো যামগৈ লগ পোৱা বুলি নহয় আৰু আকৌ যিদিনাও চুটি থাকে সেইদিনাখন লগ পাওঁ মানে নহ'লে আৰু অকলে ক'লে আৰু এতিয়া অকলে খাব লাগিব বনাব লাগিব সোমব লাগিব তাইয়ো আহিব বনাই মেলিটো যাম খাব তেনেকৈ আছোঁ আৰু কি নকওঁ মিডিল ক্লাছ মানুহ থাকিবই লাগিব এনেকৈ সেইটো কৰি মেলি নহ'লে আৰু কি নকৰিম তাকে ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এটা কৰি দিব ভাল লাগিলে তেনেকৈ আপোনালোকে লাইক কমেণ্টবিলাক কৰি থাকিলে আমাৰ ভিডিঅ' বনাই থাকিবলৈ মন যায় ভাল লাগে আৰু নহ'লেনো আপোনালোকে চাপৰ্ট নকৰিলে আমিনো কেনেকৈ আগবাঢ়িম আপোনালোকে চাপৰ্ট কৰিলেহে আমি আগবাঢ়িব নহয় বাৰু আগৰ হৈ গ'ল দেই ৰাইজ মামীয়ে ভাত বাঢ়িছে আমি দুজনে আৰু ইয়াত কোনো নাই মামাও গ'ল ডিউটি তাইও গ'ল মানুহজনীও গ'ল ডিউটি এতিয়া আমি দুটা খাই আৰু নিজৰ নিজৰ কামত ব্যস্ত হ'ব লাগে আৰু এয়া চব্জি কেনেকুৱা হৈছে বহুত ধুনীয়া হৈছে আৰু মামীয়ে খালি অকণমান লাজ কৰে যেনিবা কৈছোঁ লাজ চাজ নকৰিবলৈ আৰু আপোনালোকে কওকচোন বাৰু বেয়া নেকি বাৰু ইমান ধুনীয়া মানুহজনী আকৌ বেয়া বোলে মুখখন বোলে এয়া আমি আৰু তিনিটালৈ এয়া তাইলৈ গাড়ী কিনে থলোঁ আৰু খাই ল'ম তেতিয়া আজিলৈ ইমানেই ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ এটা কৰি দিব আৰু আপোনালোকে সহায় সুযোগ কৰিলেহে আমি অঁ কিবা এটা হ'ব পাৰিম নহয় জানো অঁ কওক মামী ভাল লাগিলে লাইক এটা কৰি দিবলৈ কৈ দিব